CM Vigilance আজি পুনৰ হাজিৰ হল বিতৰ্কিত তথা নিলম্বিত ADC সুকন্যা বৰা আজি তৃতীয়বাৰৰ বাবে তদন্ত কৰি আৰক্ষীৰ জেৰাৰ সন্মুখীন হৈছে সুকন্যা বৰা আজি CM Vigilance-ত লিখিত প্ৰশ্নৰ উত্তৰ দিয়াৰ বাবে হাজিৰ হল সুকন্যা বৰা পুৱা 10 বজাত হাজিৰ হোৱাৰ নিৰ্দেশ দিয়া হৈছিল কিন্তু 11:30 বজাত CM Vigilance-ত উপস্থিত হল নিলম্বিত ADC সুকন্যা বৰা যিমানে তদন্ত আগবাঢ়িছে সিমানে বৃদ্ধি হৈ আছে সুকন্যাৰ সম্পত্তি প্ৰথম পৰ্যায়ৰ অভিযানত মৰিগাঁও 17 বিঘা 2 লেছা মাটিৰ তথ্য লাভ কৰা হৈছে কিন্তু সময় যিমানে বাগৰি গৈছে অভিযান যিমানে তীব্ৰতৰ হৈছে আৰু সম্পত্তিৰ তালিকা কোনো সমানে দীঘলীয়া হৈ গৈ আছে মৰিগাঁও 17 বিঘা 2 লেছা নহয় মৰিগাঁও 27 বিঘা মাটি ক্ৰয় কৰিছিল সুকন্যা বৰা এতিয়াও কামৰূপ মহানগৰ আৰু কামৰূপ জিলাৰ সম্পত্তিৰ সম্পূৰ্ণ তথ্য পোৱা নাই তদন্তকাৰী আৰক্ষী আয়ৰ তুলনাত এই পৰ্যন্ত প্ৰায় 440% সম্পত্তিয়ে বেছি সুকন্যাৰ এতিয়াও বহু সম্পত্তিৰ তথ্য লুকুৱাই ৰাখিছে সুকন্যা বৰাই উল্লেখযোগ্য যে ইয়াৰ পূৰ্বে দুদিন ধৰি জেৰা চলোৱা হৈছিল আৰু দুদিনৰ জেৰাত কোনো এটা প্ৰশ্নৰে উত্তৰ ভালকৈ দিয়া নাছিল সুকন্যা বৰাই এক কথাত তদন্তকাৰী আৰক্ষীক CM Vigilance-ক বিপথে পৰিচালিত কৰাৰ চেষ্টা চলাই আহিছিল সুকন্যা বৰাই যাৰ বাবে CM Vigilance-এ সকলো প্ৰশ্ন লিখিতভাৱে দিছে সুকন্যাক আৰু বুধবাৰে অৰ্থাৎ তৃতীয়বাৰৰ বাবে সন্মুখীন হোৱা জেৰাৰ সময়ছোৱাত সেই সকলো লিখিত প্ৰশ্নৰ উত্তৰ বিচাৰিছে CM Vigilance-এ উল্লেখযোগ্য যে সোমবাৰেও জেৰা চলোৱা হৈছিল জেৰাৰ অন্তত ঘৰলৈ যাবলৈ দিয়া হৈছিল সুকন্যা বৰাক 8 বছৰত কোটি কোটি টকাৰ সম্পত্তিৰ পাহাৰ গঢ়িছিল সুকন্যাই গান্ধী বস্তি জয়ানগৰৰ অট্টালিকা ফ্লেটত অভিযান চলাই জব্দ কৰিছিল মাটি সম্পত্তিৰ নথি বেংক পাছবুককে ধৰি বহু গুৰুত্বপূৰ্ণ নথি পত্ৰ সুকন্যা বৰা উপস্থিত হোৱাৰ পিছত পৰিয়ালৰ আন এগৰাকী সদস্য উপস্থিত হৈছিল সেই CM Vigilance-ত আৰু তাৰপিছতে সেইগৰাকী সম্বন্ধীয় সোধপোছ চলাইছিলে একেদৰে কিছু সময়ৰ পিছতে দেখিবলৈ পোৱা গৈছে কামৰূপ আয়ুক্ত কাৰ্যালয়ৰ পৰা এগৰাকী তৃতীয় বৰ্গ কৰ্মচাৰী আহি উপস্থিত হৈছিলে আৰু সেইগৰাকীক এই মুহূৰ্তত জেৰা চলাই ৰখা হৈছে অৰ্থাৎ তিনিগৰাকীকৈ এই মুহূৰ্তত সুকন্যা বৰাৰ সৈতে আন দুগৰাকীক এই মুহূৰ্তত জেৰা চলাই ৰখা হৈছে এগৰাকী পৰিয়ালৰ আৰু আনগৰাকী আয়ুক্ত কাৰ্যালয়ৰ কৰ্মচাৰীক এই মুহূৰ্তত জেৰা চলাই হৈছে সম্পত্তিৰ অভিযোগ উত্থাপন হৈছে যে সুকন্যা বৰাই নিজৰ নামতে নহয় পৰিয়ালৰ আত্মীয় তথা আন লোকৰ নামতো তেখেতৰ সম্পত্তিৰ পাহাৰ গঢ়া বুলিও জানিব পৰা গৈছে আৰু সেই ধৰণে তথ্য লাভ কৰি অনুসন্ধান আৰম্ভ কৰি ইতিমধ্যে অভিযান আৰম্ভ কৰিছে